নমস্কাৰ, আপোনালোকক মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি মই জেট প্লেণ্টৰ টপিয়েৰি বনাবলৈ লৈছোঁ আৰু কেনেকৈনো বনাইছোঁ আপোনালোকে ভিডিঅ'টো চাই যাবচোন। আমাক জেট প্লেণ্টৰ টপিয়েৰি বনাবলৈ হ'লে জেট প্লেণ্টত কাটিং পুলি লাগিব, নতুবা আপোনালোকে কাটিং ব্ৰাঞ্চো ল'ব পাৰে আৰু লাগিব ৱায়াৰ যিডাল একেবাৰে ছফ্ট। বনচাই ৱেৰ বুলি ক'লে আপোনালোকে হাৰ্ডৱেৰ দোকান বা ইলেক্ট্ৰিক্স গুড বিক্ৰী কৰা দোকানতেই পাব। আৰু লাগিব এডাল আমাক প্লাছ। আৰু এই টাবটো বনচাই টাব লৈছোঁ মই। আপোনালোকে বনচাই টাব যদি নাই, বেলেগ টাবতো আপোনালোকে এনেকুৱা টপিয়েৰি বনাব পাৰিব, জেট প্লেণ্টৰ টপিয়েৰি বনাব পাৰিব। মই এতিয়া এনেকৈ জেট প্লেণ্ট 4টা পুলি লৈ লৈছোঁ, মাজত এনেকৈ ৰুই লৈছোঁ। ৰোৱাৰ পাছত ৱায়াৰডাল ইয়াৰ মাজত দি দিম। ৱায়াৰডাল মই হাৰ্ট শ্বেপৰ লৈছোঁ। হাৰ্ট শ্বেপটো মই আগতেই বনাই থৈছোঁ, আৰু যদি মই সৰুকৈ হাৰ্ট শ্বেপটো বনাওঁ, টাবটো ডাঙৰ হোৱাৰ বাবে বেয়া লাগিব, গতিকে মই ডাঙৰ হাৰ্ট শ্বেপ এটা বনাই ল'লোঁ। বনাই এনেকৈ মাজত দি দুয়োফালে ব্ৰাঞ্চকেইডাল বান্ধি দিম। আৰু জেট প্লেণ্টৰ ব্ৰাঞ্চবোৰ খুব কোমল, আৰু কোমল হোৱাৰ বাবে আমি যি আকৃতিকেই দিব বিচাৰোঁ তাকেই দিব পাৰোঁ। গতিকে আপোনালোকেও চেষ্টা কৰিবচোন বনাবলৈ। খুব সহজ বনাবলৈ, একো কষ্ট নহয়। ৱায়াৰডালো খুব কোমল, গতিকে কাটিবলৈও অকণো কষ্ট নহয়। আৰু গোটেইটো হাৰ্ট শ্বেপৰ যিডাল ৱায়াৰ, সেই ৱায়াৰডাল ঢাকিবলৈ হ'লে 4-5 মাহমান লাগিব, কাৰণ এতিয়া একেবাৰে ব্ৰাঞ্চকেইডাল সৰু হৈ আছে। গতিকে যেতিয়া আকৌ সম্পূৰ্ণকৈ ৱায়াৰডাল ঢাক খাই যাব, মই আপোনালোকক পুনৰবাৰ দেখুৱাম। এতিয়া আমি যিবিলাক ব্ৰাঞ্চ বাহিৰলৈ ওলাই আহে, সেইবিলাক আমি কাটি থাকিব লাগিব, তেতিয়াহে জোপোহা আৰু শকত লুক এটা পাম, আৰু দেখিবলৈ খুব ধুনীয়া লাগিব। এতিয়া মই তলত চিডামৰ কিছুমান পুলি লগাই দিম। যিহেতু চিডাম আৰু জেট প্লেণ্ট একেটা ভেৰাইটিয়ে হয়, চাকুলেণ্ট ভেৰাইটি, আৰু দুয়োটাকে পানী বা ছাঁৰ সমানেই প্ৰয়োজন। সেইকাৰণে মই ভাবিলোঁ ইয়াত চিডাম লগাই দিওঁ। চিডামবোৰ মই বাঢ়িবলৈ নিদিওঁ, ট্ৰিম কৰি থাকিম, যাতে সেউজীয়া ঘাঁহৰ আকৃতি বা লুক এটা হয়, সেই ভাবিহে মই এনেকৈ লগাই দিছোঁ। আৰু যেতিয়া ফুলিব হালধীয়া, একেবাৰে সৰিয়হ ফুল এডৰা যেন লাগিব, গতিকে মই সেইটো ভাবিয়ে ইয়াত এনেকৈ লগাই দিছোঁ। আৰু আপোনালোকেও জনাবচোন, মই এইটো ভাল সিদ্ধান্ত ল'লোঁ নে বেয়া সিদ্ধান্ত ল'লোঁ, ভাল লাগিব নে বেয়া লাগিব, কমেণ্ট কৰি জনাব। আৰু যিসকলে মোৰ ভিডিঅ' চাই আছে, তেওঁলোকে মোৰ ভিডিঅ'টো লাইক এটা কৰি দিব, আৰু আপোনালোকৰ এটা লাইকে মোক আৰু ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাইছে, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে এনেধৰণৰ নতুন নতুন ভিডিঅ'বোৰ চাই থাকিবলৈ পাব। মই কেইবাটাও টপিয়েৰি বনালোঁ, আৰু প্ৰত্যেকটো টপিয়েৰি কেনেকৈ বনালোঁ ইয়াৰ পিছত মই আপোনালোকক দেখুৱাই যাম। এইখিনি মই টপিয়েৰি বনাইছোঁ, কেনেকুৱা লাগিছে ক'বচোন। আৰু ইয়াত শিলগুটি এনেকৈ দি দিছোঁ সৰু সৰু। এইটো মই এটা আইচক্ৰীমৰ বাতি এনেকৈ মাজতে লৈ লৈছোঁ, লৈ চাৰিওফালে লগাই দিছোঁ জেট প্লেণ্টবিলাক। আৰু যেতিয়া শিপা ওলাব, তেতিয়া মই এই আইচক্ৰীমৰ টেমাটো উলিয়াই দিম, কাৰণ এতিয়া ছাপৰ্টৰ কাৰণে এনেকৈ ৰুই দিছোঁ। চাৰিওফালে হেজৰ আকৃতি কৰি মই মাজত এখন গাৰ্ডেন বনাম। কেনেকৈ বনাম, কি কৰিম, আপোনালোকক দেখুৱাই যাম। গতিকে আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই যাব। আৰু এতিয়া মই আপোনালোকক দেখুৱালোঁ। লগোৱাৰ পাছত মই প্ৰত্যেকটো টপিয়েৰিতে এটা এটা নতুন লুক দিম, আৰু কিনো লুক দিম আপোনালোকে চাবলৈ নাপাহৰিব। গতিকে নতুনকৈ চোৱাসকলে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে, আৰু ছাবস্ক্ৰাইব কৰাৰ পাছত বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মোৰ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব। আৰু এনেধৰণে মই কেইবাটাও ব্ৰাঞ্চ বান্ধি ল'লোঁ। গুৰিটো শকত লাগিব, আৰু ওপৰখিনি মই গোলকৈ কাটি ৰাখিম, যাতে এজোপা বনচাই লুক দিব পাৰিম, জেট প্লেণ্টৰ এটা বনচাই লুক দিব পাৰিম। এনেধৰণেৰে মই কৰি আপোনালোকক যেতিয়া আকৌ গছজোপা বাঢ়িব, মই ইয়াৰ সম্পূৰ্ণ ধুনীয়া শ্বেপটো ওলাব, তেতিয়া মই আপোনালোকক পুনৰবাৰ দেখুৱাম। গতিকে আপোনালোকেও বনাব, কেনেকুৱা হৈছে মোক দেখুৱাব, আৰু চেষ্টা কৰিব, কাৰণ জেট প্লেণ্টৰ ডালবোৰ খুব কোমল, সেইকাৰণে যিকোনো আকৃতি আপোনালোকে সহজে দিব পাৰিব। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। নতুন এটা ভিডিঅ' লৈ পুনৰ আপোনালোকৰ মাজলৈ আহিম।
আজি লৈ আহিছোঁ, ধন্যবাদ।